নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু বোৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন তথা ছেবাত নতুন পদ খালী হৈছে। আৰু এতিয়া ল'ৰা ছোৱালীসকলে আবেদন কৰিব পাৰিব। মাহিলী দৰমহা 17,000 টকা আছে। আৰু ইয়াতে আবেদন কৰা লাষ্ট ডেট দিছে 15 আগষ্ট। তো 15 আগষ্টলৈকে আপোনালোকে আবেদন কৰিব পাৰিব। তো ভিডিঅ'টো শেষলৈ চাব, সকলোখিনি ইনফৰ্মেশ্যন জনোৱা হ'ব। লগতে অফিচিয়েল ৱেবছাইটৰ লিংক ভিডিঅ' ডিছক্ৰিপশ্যনত দিয়া আছে। তো তাৰ জৰিয়তেও খুলি পিনি আপোনালোকে চাব পাৰে। ফুল ইনফৰ্মেশ্যনটো আমাৰ অফিচিয়েল ৱেবছাইট assamgovernment.com পাব। লগতে আপোনালোকে পষ্টটো শ্বেয়াৰ কৰিব বিচাৰিলে ফেচবুক হোৱাটছএপ অপশ্যন আছে। তো ইয়াতে ক্লিক কৰি আপোনাৰ ফ্ৰেণ্ডসকলক শ্বেয়াৰ কৰিব পাৰে। আৰু ইয়াতো আহিছে আপোনালোকৰ ছেবা আসামৰ ফালৰ পৰা আহিছে দুটা একাউণ্ট এছিষ্টেণ্টৰ পদ আছে। লাষ্ট ডেট হৈছে এপ্লাই কৰাৰ 15 আগষ্ট। আৰু ইয়াতে যদি আপোনালোকৰ কোৱালিফিকেশ্যনখিনি মিলে তেতিয়াহ'লে ষ্টেণ্ডাৰ্ড ফৰ্মৰ জৰিয়তে আপোনালোকে আবেদন কৰিব লাগিব। আৰু ইয়াতে আপোনালোকে নিশ্চয় গম পাইছে মাত্ৰ দুটা পোষ্ট আছে। তো গতিকে আপোনালোকে চাই ল'ব। পোষ্টটোৰ নাম হৈছে একাউণ্ট এছিষ্টেণ্ট, দুটা পদ আছে, এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে, গ্ৰেজুৱেট পাছ হ'ব লাগিব কমাৰ্চত, লগতে 60% মাৰ্কছটো লাগিব। আৰু লগতে লাগিব আপোনালোকৰ কম্পিউটাৰ চাৰ্টিফিকেট। আৰু ইয়াতে উল্লেখ কৰিছে যে এক্সপিৰিয়েঞ্চ লাগিব। তো এক্সপিৰিয়েঞ্চ ইয়াতে মিনিমাম বিচাৰিছে 3 বছৰ। লগতে তেওঁলোকে জানিব লাগিব, ইয়াতে দিছে টেলি জানিব লাগিব। বয়সটো দিছে আপোনালোকৰ 21ৰ পৰা 43 বছৰ ভিতৰত হ'ব লাগিব। আৰু ইয়াতে দিয়া আছে এপ্লিকেশ্যন ফিজ। এপ্লিকেশ্যন ফিজটো দিছে 200 টকা, দিছে 200 অনলি। আৰু এইটো আপোনালোকে চালানৰ জৰিয়তে দিব লাগিব। চালান কাটিব লাগিব ইয়াতে অফ দ্য যিটো ইয়াতে চালানত ফৰ্মত ভৰাব লাগে, সেইটো ইয়াতে মেনশ্যন কৰা আছে, আপোনালোকে চাব। আৰু এপ্লাই কৰিবৰ কাৰণে আপোনালোকে এখন ষ্টেণ্ডাৰ্ড ফৰ্ম ল'ব লাগিব আৰু সকলোবিলাক ডকুমেণ্টছ সহ আপোনালোকে পঠাব লাগিব অফিচ অফ দ্য ছেক্ৰেটেৰী, বোৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন আসাম গুৱাহাটী, 7810221। আপোনালোকে ঠিকনাটো 15 আগষ্টৰ আগত পঠাব লাগিব। আৰু অফিচিয়েল যিটো এডভাৰ্টাইজমেণ্ট আছে সেইটো ইয়াতে দিয়া আছে, চাব আপোনালোকে। এতিয়া এইটো অফিচিয়েল এডভাৰ্টাইজমেণ্টটো দিয়া আছে। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি। যিকোনো ধৰণৰ অন্যান্য জব আপডেটবোৰ পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে কাষৰ বেল আইকনত দবাই অল কৰি ৰাখিব, তেতিয়া সকলোখিনি আপডেট দৈনিক পাই থাকিব। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি। ধন্যবাদ।